আজি ৰাভা হাছাং সাংস্কৃতিক সমাৰোহত সাজু হৈ থাকিব আমাৰ সৌভাগ্য হ'ল মধ্যবাকৰী নৃত্য দল অসমৰ জনগোষ্ঠী এক নিজৰ ভাষা নিজৰ চৰিত্ৰ নিজৰ সংস্কৃতি থকা এক উজ্জ্বল আৰু প্ৰাণৱান জনগোষ্ঠী হিচাপে আমি জানো। আৰু ইয়াত আহি মোৰ উপলব্ধি হ'ল যে অকল কলাকৃষ্টিতে নহয় প্ৰত্যেকটো ক্ষেত্ৰত এটা সময়ত ৰাভা জনগোষ্ঠী আগবাঢ়ি আছিলে, এই গৌৰৱটো আকৌ কেনেকৈ ঘূৰাই আনিব পাৰি তাৰ বাবে চৰকাৰেও কষ্ট কৰিব। আৰু টংকেশ্বৰ ৰাভাৰ নেতৃত্বত মই ভাবোঁ যে অহা দিনবোৰত সমাজৰ সকলোকে লগত লৈ জ্যেষ্ঠসকলক যুৱসকলক লগত লৈ এক প্ৰাণৱান জনগোষ্ঠী হিচাপে ৰাভা জনগোষ্ঠীক আমি আগবঢ়াই আনিব পাৰিলে আমি ভাবোঁ যে চৰকাৰে যিটো উদ্দেশ্য লৈছে যে ইণ্ডিজিনিয়াছ মানুহৰ কাৰণে যিটো নতুনকৈ বিভাগ কৰা হৈছে এই বিভাগটোও নিজৰ দায়িত্ব পালন কৰিব। আৰু আমি সকলোৱে দেখিব যে অহা 4-5 বছৰৰ ভিতৰত এটা নতুনত্ব আপোনালোকে এই গোটেই অঞ্চলত দেখিব। তাৰ জনজাতীয় লোকসকলৰ কাৰণে ভাল খবৰ ডিলিমিটেশ্যনৰ 3টাকৈ উল্লেখ কৰিছে। ইলেকশ্যন কমিশ্যনক ধন্যবাদ দিব লাগিব যি ধৰণে ডিলিমিটেশ্যন কৰা গ'ল, এই অঞ্চলত 3টা বিধানসভা সমষ্টি জনগোষ্ঠীয় লোকসকলৰ কাৰণে সংৰক্ষিত হ'ল। আৰু মই ভাবোঁ যে ভৱিষ্যতৰ কাৰণেও সুৰক্ষিত হ'ল, বুজি পালেনে? নহ'লেতো এইবিলাক অঞ্চলৰ পৰা যিবিলাক মানুহ গৈছিলে বিধানসভাখন ভাল লগা নাছিলে, এতিয়া আমাৰ জনগোষ্ঠী মানুহে যেতিয়া যাব বিধানসভাটো অসমৰ আচল চৰিত্ৰটো তাত আমি দেখিছোঁ। আৰু এটা কৈছে কথা কৈছে ধৰা লোৱাৰ চাম বিয়াসকলে গ্ৰাস কৰা বুলি এটা মানে কথা নহয়, মানে বহুতে ভাবি থাকে যে ল'ৰা চামটো গোটেই মিয়াই ল'লে মিয়াই ল'লে, কিন্তু তেনেকুৱা নহয়। ৰাভা জনগোষ্ঠী বড়ো জনগোষ্ঠীয়ে মোকাবিলা কৰি লোৱাৰ আছামটোক ৰাখি থৈছে, আমি অলপ শক্তি দি দিলে আমি অলপ সহায় কৰি দিলে মই ভাবোঁ যে বহুতখিনি উদ্ধাৰ কৰিব। ৰাভা হাছাং ৰংচঙীয়া মেলা 2024 আৰম্ভ হ'ল সাংস্কৃতিক সমাৰোহ। ইয়াৰ কেইবাটাও দিশ আছে, এটা হ'ল ৰাভা জনগোষ্ঠীৰ যিমানবোৰ থলুৱা গীতমান আছে কৃষ্টি সংস্কৃতি আছে, আৰু সেই কৃষ্টি সংস্কৃতিৰ সৈতে যিসকল ব্যক্তি জড়িত স্বনামধন যিসকল ব্যক্তি আছে তেখেতসকলৰ প্ৰকাৰ প্ৰচাৰ জনগোষ্ঠীটোৰ যি নৃত্য গীতসমূহ বিশ্বজনীন কৰাৰ কাৰণে এটা প্ৰয়াস আমি সেইটো পেট্ৰনাইজ কৰিব বিচাৰিছোঁ। ৰাভা জনগোষ্ঠীৰ সমান্তৰালভাৱে ইয়াত বিভিন্ন জাতি জনগোষ্ঠী আছে, ইয়াত গাৰো আছে, বড়ো আছে, হাজং আছে, কুজৰাজবংশী আছে, কলিতা আছে, গোৰ্খা আছে, নাট আছে, বিভিন্ন জনগোষ্ঠী ইয়াত আছে। আৰু তেখেতসকলৰো যিসকল কৃষ্টি সংস্কৃতি আছে তাকো আমি ৰাভা হাছাং সমাজ কাউঞ্চিল তৰফৰ পৰা কেনেকৈ পেট্ৰনাইজ কৰিব পৰা যায় প্ৰসাৰৰ প্ৰচাৰৰ ক্ষেত্ৰত তাৰ কাৰণে এটা মঞ্চ দিবৰ কাৰণে আমি প্ৰয়াস কৰিছোঁ, যাতে যিসকলে এই কৃষ্টি সাধনত আছে যিসকল ব্যক্তি তেখেতসকলে ভাবিব লগা নহয় যে আমাৰ লগত কোনো নাই, তেওঁলোকৰ ৰাভা হাছাং আছে, ৰাভা হাছাং চৰকাৰখন আছে, অসম চৰকাৰখন আছে, তাৰ এটা প্ৰয়াস আমি কৰিছোঁ। আৰু আমি আশা প্ৰকাশ কৰিম আপোনালোকে জানে যে সংস্কৃতিয়ে মানুহৰ মাজত সমন্বয় আনে, গতিকে এই সমন্বয়ৰ যিটো বান্ধোন সেই বান্ধোন বিভিন্ন জনগোষ্ঠীৰ মাজত কেনেকৈ কটকটীয়া কৰিব পৰা যায় তাৰ লক্ষ্য আছে। মুঠৰ ওপৰত ৰাভা হাছাং ৰংচঙী যি মেলা আমাৰ হ'ব 2024ৰ দ্বাৰা ফৰ্থ টাইম, গতিকে এনেধৰণে মানে প্ৰসাৰ কৰা হ'ব আৰু গোটেই জনগোষ্ঠীটোৰ কৃষ্টি সংস্কৃতিৰ দ্বাৰা বিশ্ববাসীক আমি কেনেদৰে শান্তিৰে আছোঁ, কিমান আমাৰ সংস্কৃতি উজ্জ্বল, কিমান আমি আত্মস্বাভিমানী আমি এটা জাতি হয় সেইটো প্ৰতিফলন কৰিবৰ কাৰণে বিভিন্ন জাতি জনগোষ্ঠীসমূহৰ কালচাৰটোক আমি ৰাভা হাছাং ৰংচঙীয়ে পেট্ৰনাইজ কৰিম। আৰু তাৰ ফচলটো হৈছে সাংস্কৃতিক সমাৰোহ।